বিহু আৰু বিহু, এতিয়া অল অসমৰ মানুহৰ মনত বিহু বিহু লাগি আছে। আৰু প্ৰতি বছৰে এনেকৈ এই বিহুটোৰ সময়ত আমাৰ সকলোৰে অসমৰ মানুহৰ এটা বিৰাট ফূৰ্তি লাগে। বিহুটো আহিছে, আমি বিহু চাব যাব লাগিব, বিহু মাৰিব লাগিব, কিমান যে ফাংচন চাব যাব লাগিব, কিমান যে গায়ক আহিব, ক'ত ক'ত গায়ক আহিব, মানে খবৰটো আমি আগতে ৰাখোঁ। কিন্তু এটা কথা আপোনালোকে জানেনে, এই বাপতিসাহোন বিহুটো অসমীয়াৰ আয়ুস ৰেখা। এই বিহুটো পোনপ্ৰথমে কিমান চনত কোনে পাতিছিল সেইটো কথা জানেনে? যদি নাজানে এই ভিডিঅ'টো শেষলৈ চাই থাকিব। আৰু এতিয়ালৈ মোৰ চেনেলটো যিসকল ৰাইজে ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিব, ছাইডত থকা বেল আইকনটো দবাই দিব, আৰু ভিডিঅ'টো চাই ভাল লাগিলে এটা লাইক কৰি দিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, যাতে বহুত মানুহে এই নজনা কথাটো জানিব পাৰে মোৰ পৰা আৰু শিকিব পাৰে। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। মই জনাত লখিমপুৰ জিলাৰ ঘিলামৰা অঞ্চলত চুতীয়া বংশৰ ৰজা লক্ষ্মীনাৰায়ণে 1401 খ্ৰীষ্টাব্দত লিখা এখন তামৰ লিপিত দিবিজা ৰাবিদেৱ নামৰ এজন ব্ৰাহ্মণক মাটি দান কৰিছিল। এই বহাগৰ টাইমত, মানে এই বহাগৰ টাইমতে তেখেতক মাটি দান কৰিছিল। তেতিয়াৰ পৰা এই বিহুটো মানে পালন কৰি থকা হৈছে, আপোনালোকে জানে হয়তো শুনিছে এটা গানত, মই গানটো কোনে গাইছিল নাজানো, খোলবাই ক'ত ৰতনপুৰত, খোলবাই ক'ত ৰতনপুৰত। ৰতনপুৰ এনেকুৱা এডোখৰ ঠাই, চুতীয়া বংশৰ ঐক্যমঞ্চ ৰত্নদবস পালনাম নামৰ ৰজাজনে এই ঠাইখন প্ৰতিষ্ঠা কৰা বুলি কয়। আৰু তেতিয়া সেই ঠাইখনৰ বিহু ঢোল খোলৰ বাবে প্ৰসিদ্ধতা লাভ কৰিছে। বিহু হৈছে বহু সংস্কৃতিৰ বিৰল ৰূপ। এই এটা গুৰুত্বপূৰ্ণ কথা, বিহু প্ৰথমে কোনে পালন কৰিছিল জানেনে? এই বিহুটো প্ৰথমতে এই দুটা জাতি পালন কৰিছিল, বড়ো ডিমা হাছাও ৰাভা, এইসকল জাতি পোনপ্ৰথমে এই বিহুটো পালন কৰিছিল আৰু আতি পূৰ্বৰ পৰা এইসকল লোকে প্ৰথম পালন কৰিছিল। আৰু এটা গুৰুত্বপূৰ্ণ কথা, বড়োসকলে কি ভাষা ব্যৱহাৰ কৰে জানেনে? ইণ্ডো তিব্বত ভাষা ব্যৱহাৰ কৰে। আৰু ইণ্ডো তিব্বত ভাষা বিশ্ব শব্দৰ পৰাই বিহুটো উৎপন্ন হৈছে। বিশ্ব মানে হৈছে অত্যাধিক আনন্দ। বিহুৰ এটা গুৰুত্বপূৰ্ণ কথা, বৰদৈচিলা প্ৰতি বছৰে মাকৰ ঘৰলৈ যায়, গছ গছনি ঘৰ দুৱাৰ ভাঙি ছিঙি চুৰমাৰ কৰি দিয়ে। তেতিয়া আমাৰ অসমবাসীয়ে গম পায় বিহুটো আহিল, তেতিয়া আমাৰ অসমবাসীৰ মনত হাতখন লাগে। তাৰপাছত কেইদিনমান থাকি বৰদৈচিলা নিজৰ স্বামীৰ ঘৰলৈ উভতি আহে, তেতিয়া আমি গম পাওঁ বিহুটো গুচি গ'ল। মই কৈছোঁহে, পোনপ্ৰথমে বড়ো জনগোষ্ঠীৰ লোকসকলে বিহুটো পালন কৰিছিল। বৰদৈচিলা বড়ো ভাষাত বৈদৈ শিখলা, বৈদ মানে হৈছে বলীয়া বতাহ, দৈ মানে হৈছে পানী, আৰু শিখলাই মানে হৈছে ছোৱালী। মই এটা কথা আপোনালোকক ক'বলৈ পাহৰি গৈছিলোঁ, এই বিহুটো 1935 চনৰ পৰা অসমৰ ৰাইজে এতিয়ালৈকে পালন কৰি আছে। মই বহুতজনক সুধি বিহুৰ বিষয়ে এইখিনি আপোনালোকলৈ তথ্য আগবঢ়ালোঁ। যদি ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, আৰু যিসকলে এতিয়ালৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ছাইডৰ বেল আইকনটো দবাই দিব, যাতে মই বনোৱা ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পায়। আৰু এটা নতুন আমোদজনক ভিডিঅ' লৈ আপোনালোকলৈ আহি আছোঁ, চাই থাকিব বৰ্ণিল এণ্টাৰটেইনমেণ্ট।